আপোনালোকে দেখিছে চাৰিওফালে পাহাৰ আৰু ইফালে মাংসৰ কেৰাহী, নহয় জানো বন্ধুসকল? বহুতে এই বস্তুটো গম নাপায়। আজি আপোনালোকক এই ভিডিঅ'টো এটা ভাল মেছেজ বা ভাল আপোনালোকক দেখাম, আৰু বহুতে হয়তো গম নাপায়, বহুতে জানিব। আৰু আপোনালোক সকলোকে মোৰ ইউটিউব আৰু ফেচবুক পেজত স্বাগতম জনাইছোঁ। আজি ইফালে ছানডে, ছানডেত আজি অলপ ইউটিউবৰ পৰা ৰেহাই থাকে, মানে ৰেহাই বুলি নহয় আৰু, এতিয়া ঘপককৈ যদি মাতে এই মাংসখিনি মানে আমি এৰি দৌৰ মাৰিব লাগে। যিয়ে নহওক, আপোনালোকৰ মৰম ছাপৰ্টৰ কাৰণে এই ভিডিঅ'টো আৰু ভিডিঅ'টো চাই খুব ভাল পাব বুলি আশা কৰিছোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে, প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব। আৰু যদি মোৰ ইউটিউবত চাইছে, ইউটিউব যদি চেনেলটো ভাল লাগে, তেতিয়া প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। আৰু যদি পেজত চাইছে, পেজটো ফলো কৰি দিব। তেতিয়াহ'লে বেছিকৈ নকওঁ, ভিডিঅ'টো চব নিশ্চয় আপোনালোকে গম পাব। বলক সানডে সোর কামিত মেইন। যিহেতু আজি সানডে, হয় না, সানডে বতর মানে আমারও মনটো ভাল লাগে। আর ফাইনালি যাম আমি গাহরি আনবলে, গাহরি মাংস আনবলে। আর আজি দেওবার পুরা বরষুণ ইয়াত আৰু এই যে দেখিছে বুনিয়া বৰফিটো মোৰ খুব প্ৰিয়, মানে খুব খাই মই ভাল পাওঁ। আৰু গাখীৰ চাহ বুলি ক'লেতো আৰু মোৰ ক'বই নালাগে, গাখীৰ চাহৰ মই ক্ৰাছ বুলি ক'ব পাৰে। আৰু বহুতে গাখীৰ চাহ খায়ো ভাল পায়, মানে কি ক'ম আৰু, অপ্ৰিয় হ'লেও সত্য। আৰু ৰাতিপুৱাই এনেকৈ চাহকাপ যদি হাতত পাওঁ, মানে মোৰ মনটো খুব ভাল লাগে, মানে মোৰ মাইণ্ডটো একদম ফ্ৰেছ হৈ যায়। সবরে বেলেগ বেলেগ ধরনের, কিন্তু মো যদি রাতেপা গাখির চাহ কাপ বা মিঠাইটো পাই যাও, একদম মোক কি কম আর মোক একো নালাগে। দিনটো লাগিলে মই তেনেকে যতে নি ডিউটি ক্ষেত্রত। আর এই যখন শদিয়ারপরা মোক চাই আছে, একদম শদিয়ার এইবিল সব লোকেল সবজি। আর এফালে বলবো মোক দেখা পালো, ওম নম শিবায়। আর এটা খুব সুন্দর পরিবেশ, গোটে ওখ ওখ পাহাড়। আর এই পাহাড়ের মাজতে কিছু রহস্য সোমায় আছে। আর এই যেটা বরষুণ দি দিয়ে এই পাহাড়বিল ইমানেই খুনখুনিয়া হয়ে যায়, ইমানেই খুনখুনিয়া হয়ে যায়। চা কিন্তু আঁতৰৰপৰা চালে বহুত টান যেন দেখে পাথৰটো, আৰু ৰ'দ দিলে বহুত টান হৈ থাকে, কিন্তু যদি বৰষুণ দুজাক তিনিজাক দিয়ে একদম খুনখুনীয়া, ইমানেই কোমল, মানে চুবলৈ মানে বহুত ভাল লাগে। মানে সৰু ল'ৰা ছোৱালী যেনেকৈ আমি মৰম কৰিলে মৰম কৰি থাকিবলৈ মন যায়, মানে এই তেনেকৈ মানে এই তেনেকুৱা হৈ যায় পাথৰটোৰ প্ৰতি। আৰু এইবিলাক যেন দেখিছে, সেইখন তলৰ পৰা গাড়ী গৈ আছে, মানে ইয়াত মানে কয়লা যেন ওলাই যেন, আমাৰ এইবিলাক কয়লা ওলোৱা পাহাৰ হয়। আৰু এইবিলাক সৰুতে আমি কিতাপতে পাইছোঁ, এইবিলাক দেখিছানে একদম ধোঁৱা ওলাই আছে, মানে এইবিলাক কয়লা ভিতৰত অট'মেটিক গৰম হৈ গেছ হৈ গৈছে মানে। আৰু মই বোলো তোমালোককো অলপ দেখাওঁ ভিডিঅ'টো। এইবিলাক যেন দেখিছা গোটেই পানী, মানে ইয়াত পানী হৈ আছে, ইয়াৰ পৰা এনেকৈ কয়লা উলিয়াই। হঠাৎ মানে অলপ সৌভাগ্য হ'লে, সেইকাৰণে বোলো তোমালোককো দেখাওঁ। খুব ধুনীয়া পৰিৱেশ, এইফালে এইটো মানে পুখুৰী লেখিয়াই ইয়াৰ পৰাই উলিয়াই, আৰু এইটো গোটেই পানী সিঁচি আছে। আৰু এইবিলাক দেখিছানে, আৰু এইবোৰ বহুত ডাঙৰ ডাঙৰ মটৰ লগাই দিছে, গোটেই পানী সম্পূৰ্ণ শুকুৱাই পেলাব। আৰু এইবোৰ চব চৰকাৰী এলেকা, আৰু আগতে কিতাপে পত্ৰই পাইছিলোঁ, এতিয়া নিজে নিজ চকুৰে দেখিলোঁ। আৰু বিৰাট কোমল এই পাথৰবিলাক। আৰু মই বোলো মোৰ যিসকল মোৰ ফেমিলি আছে ইউটিউব পেজ, তেওঁলোকৰ অলপ চাওক। আৰু এইফালে পুৰা গাহৰি হৈ গৈছে আৰু দেই বন্ধুসকল, আজি একদম দেওবাৰ, এইফালে পুৰা মাৰি দিওঁ আৰু। আৰু এইফালে একদম পুৰা আমৰ আচাৰ, আৰু পিঁয়াজ কোনে পায় আজি। আৰু এইফালে পুৰা দবাই লওঁ, আৰু যিসকলে মোক ইমান মৰম ছাপোৰ্ট কৰি আছে, এপিছ একদম তোমালোকৰ কাৰণে দেই। মানে কি ক'ম, ঔটেঙা গাহৰি গোন্ধটোৱে বেলেগ, মানে এইফালে কোমলীয়া, এইফালে ভোট জলকীয়া আচাৰ। আৰু আজি ভিডিঅ'টো ইমানটোৱে, ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু যিসকলে ইমান মোক মৰম ছাপোৰ্ট কৰি আছে, সকলোকে একদম অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ। সদায় এনেকৈ মৰম ছাপোৰ্ট কৰিব, যেতিয়াই সুবিধা পাওঁ ভাল ভিডিঅ' যিমানটো পাৰোঁ দিবলৈ চেষ্টা কৰিম, কিয়নো ফোন চোন অকলেই ধৰিব লাগে, অকলেই কৰিব লাগে। তথাপিও তাৰ মাজতো যে আপোনালোকে মোক ধুনীয়াকৈ সকলোৱে ইমান মৰম ছাপোৰ্ট কৰিছে, তাৰ বাবে একদম অন্তৰৰ পৰা সকলোকে ধন্যবাদ। তেতিয়া পুনৰ আন এটা ভিডিঅ'ত আপোনালোক সকলোকে লগ পাম। তেতিয়াহ'লে মই খাই লওঁ সকলোকে, বাবে। অ' চৰি, আঙুলি চুপিব নাপায় বুলি মানে কৈছিলে, আহি আকৌ চুপি পাইছোঁ, মানে আঙুলি চুপিব নাপায় আৰু এনেকৈ মানে শিকাইছিলে, এতিয়া পাহৰি গৈছিলোঁ, ঘপককৈ মনত পৰিব। সেয়া সকলো ভালে থাকক দিয়ক, বাবে, খাই লওঁ।